Namaskar, the battery had a studio at Marbrianka. Bihu dinner, Biswanath Charil Korun Kotona, Kilatari Nodit, Holil Homadi got his pass donor. Nodit guard who will go a pass donor, Mitru Hose, Poi, Mitru Hoi, Duzon, Hatri Aru Hogni. Mito, Hatri Hogni, Hargop, Montri Aru, Okoina, Montribulis and Bobragose, SDRF with her Korean, Tini Jonoru Mitode. Mito, Mosom Uza, Office Tuza, Aru Bika, Hazorika. Mito Mosom, SBR Kormosari, Aru Anjon Mito Hose, Office. HDFC কর্মচারী বিহু দিনায় অঘটন বিশ্বনাথ চারিয়ালিত করুণ ঘটনা ঘিলাধারী নদীত হলির সমাধি ঘটিছে পাঁচজন কইলুকৰ নদীত গাড হবলৈ গৈ পাঁচজনৰ মৃত্যু হৈছে পুৱাৰ মৃত্যু হয় দুই ভাতৃ আৰু ভগ্নী তেওঁলোক হৈছে হাৰগব মন্ত্রী আৰু অকন্যা মন্ত্রী এছডিআরএফে উদ্ধাৰ কৰে আন তিনিজনৰ মৃতদেহ মৌসমুজা অভিজিতুজা আৰু বিকাশ হাজৰিকাৰ মৃতদেহ উদ্ধাৰ কৰে মৃত মৌসম হৈছে এছবিআৰ কৰ্মচাৰী আৰু আনজন মৃতক অভিজিত হৈছে এছডিএফচিৰ কৰ্মচাৰী বিহুৰ পয়ে ডিব্ৰুগড়ৰ চেচুঘাটৰ বাহৰ দলংত অঘটন গৰু গা ধুবলৈ গৈ উঠি গৈছে দুই যুৱক বুহিদিহিঙত সন্ধানহীন হয় লেজাই কলাখোৱা বাহবাৰী গাঁৱৰ যুৱক হিৰুমণি বৰা আৰু সানু খনিকৰ এছডিআৰএফ বাহিনী অভিযানৰ অভিযান চলাই উদ্ধাৰ কৰে সানু খনিকৰ নামৰ যুৱকজনৰ মৃতদেহ হিৰুমণি বৰা নামৰ যুৱকজনৰ সন্ধানত এতিয়া অব্যাহত আছে অভিযান এক ব্ৰেকিং নিউজ CBSE দশম শ্ৰেণী পৰীক্ষা বাতিল কৰা হৈছে পিছুৱাইছে CBSE দাদক শ্ৰেণীৰ পৰীক্ষা 4 মেৰ পৰা 14 জুনলৈ পৰীক্ষা খুচি আছিল কিন্তু এটা 1 জুনত পৰীক্ষাক লৈ পুনৰ হ'ব পৰ্যালোচনা আৰু তাৰ পিছতে দিন ঘোষণা কৰা হ'ব পৰ্যালোচনাৰ পিছত পৰীক্ষাক লৈ ল'ব সিদ্ধান্ত পৰীক্ষাৰ 15 দিন পূৰ্বে দিয়া হ'ব নতুন খুচি পুনৰজনাইছো CBSE দশম শ্ৰেণীৰ পৰীক্ষা বাতিল কৰা হৈছে CBSE দাদক শ্ৰেণীৰ পৰীক্ষাও পিছুৱাই দিয়া হৈছে 4 মেৰ পৰা 14 জুনলৈ পৰীক্ষাৰ খুচি আছিল কিন্তু 1 জুনত পৰীক্ষাক লৈ পুনৰ হ'ব পৰ্যালোচনা আৰু তাৰ পিছত পৰীক্ষাক লৈ কৰা হ'ব নতুন সিদ্ধান্ত পৰীক্ষাৰ 15 দিন পূৰ্বে দিয়া হ'ব নতুন খুচি গৰু বিহুৰ দিনা পুৱাই তিতাবৰত অঘটন ৰঙা জানত উদ্ধাৰ হৈছে এজন যুৱকৰ মৃতদেহ কাষতে উদ্ধাৰ AE5376 নম্বৰৰ এখন পালছাৰ বাইক নিখা পথ দুৰ্ঘটনাত যুৱকৰ মৃত্যু হোৱাৰ সন্দেহ কৰিছে স্থানীয় লোকে মৃত যুৱকজনক চিনামৰা টিমটিটিয়াৰ ইচ্ছাংকু গগৈ বুলি জানিব পৰা গৈছে আজি গৰু বিহুৰ দিনাখনি ৰঙাজান গাৰ্লছ স্কুলৰ সমীপত এটা দুৰ্ভাগ্যজনক পথ দুৰ্ঘটনা সংঘটিত হৈছে আজি ৰাতিপুৱাই স্থানীয় ৰাইজে মৃতদেহটো আৰু বাইকখন প্ৰত্যক্ষ কৰাত আমি স্থানীয় ৰাইজে পুলিচ বিষয়াক খবৰ দিয়া হ'ল আৰু খবৰ দিয়াৰ পাছতে পুলিচ বিষয়াসকল আহি মৃতদেহটো মৰণোত্তৰ পৰীক্ষাৰ কাৰণে তেওঁলোকে ন্যায় ব্যৱস্থা কৰিছে আৰু লগতে তেখেতে হয়তো বিহু বজাৰ কৰি আহিছিলে আজিৰ পৰা আৰম্ভ হৈছে অসমীয়া বাপতি হাহন ৰঙালী বিহু গৰু বিহুৰ লগে লগে আৰম্ভ হৈছে ৰঙালী বিহুৰ আনন্দ উল্লাস ৰাজ্যৰ বিভিন্ন প্ৰান্তত আজিৰ পৰা আৰম্ভ হৈছে মুকলি বিহু হুচৰি বিহু নামৰ শব্দত এতিয়া মুখৰিত হৈছে অসমৰ আকাশ বতা Thank you.
এফালে বিহুৰ আনন্দ আৰু আনফালে ভাৰতত কৰোনাৰ ভয়াবহ সংক্ৰমণ এদিনতে 1000 ঘৰ অতিক্ৰম কৰিছে মৃতকৰ সংখ্যা 24 ঘণ্টাত 1027 জন আক্ৰান্তৰ মৃত্যু হৈছে দেশত 184372 জন লোক নতুনকৈ আক্ৰান্ত হৈছে বৰ্তমান মুঠ আক্ৰান্তৰ সংখ্যা হৈছে 1365407 জন মঙ্গলবাৰে সুস্থ হৈ ঘৰলৈ উভতিছে 82339 জন লোক ভাৰতত কৰোনাৰ ভয়াবহ সংক্ৰমণ এদিনতে 1000 ঘৰ অতিক্ৰম কৰিছে মৃতকৰ সংখ্যা 24 ঘণ্টাত 1027 জন আক্ৰান্তৰ মৃত্যু হৈছে 184372 জন লোক নতুনকৈ আক্ৰান্ত হৈছে আৰু বৰ্তমান মুঠ আক্ৰান্তৰ সংখ্যা হৈছে 1365704 জন মঙ্গলবাৰে সুস্থ হৈ ঘৰলৈ উভতিছে 82339 জন লোক মহানগৰী জাজফিল্ডত আছো উদ্যোগত অনুষ্ঠিত হৈছে মুকলি বিহু মুকলি বিহুৰ অনুষ্ঠানত ৰাজ্যৰ সাংস্কৃতিক জগতৰ পৰা বহু সংখ্যক শিল্পীৰ লগতে বহু সংখ্যক বিশিষ্ট লোকে অংশগ্ৰহণ কৰে ঢোলৰ সেৱে সেৱে নাচি আনন্দত আত্মহাৰা হৈ পৰিছিল শিল্পীসকলৰ উপস্থিত সহস্ৰাধিক ৰাইজ ব্যতিক্ৰমী কথা কৈছিল যদি আমি তেওঁৰ কাষলৈ কিছু সময়ৰ পিছত যাব পাৰোঁ আমি প্ৰথমতে কিন্তু তাৰ আগতে আমি শ্ৰদ্ধাঞ্জলি আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰি বিদায় লোৱা নমস্কাৰ।